মই স্বাগতম জনাই এই মুহূৰ্তত এটা ডাঙৰ খবৰ লৈ আহিছো মণিপুৰৰ ঘটনা সংগত সন্দৰ্ভত শেহতীয়া আপডেট লৈ আহিছো মণিপুৰত যি সাম্প্ৰদায়িক সংঘৰ্ষ অব্যাহত আছে মাহ মাহ ধৰি যি জুই জ্বলি আছে ভাতৃহিংসাত এক প্ৰকাৰ দগ্ধ হৈ পৰিছে মণিপুৰ আৰু এই সন্দৰ্ভত এতিয়া কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে গ্ৰহণ কৰিছে পদক্ষেপ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ এতিয়া সৰব হৈ পৰিছে মণিপুৰৰ ঘটনা সন্দৰ্ভত মণিপুৰৰ ঘটনা যোৱা জুলাই মাহতে দুই যুৱক নিৰুদ্দেশ দুই ছাত্ৰ নিৰুদ্দেশ হৈছিল আৰু দুই ছাত্ৰ নিৰুদ্দেশৰ পাছতে দুই ছাত্ৰক মৃতদেহ উদ্ধাৰ কৰা হৈছিল আৰু এই দুই ছাত্ৰৰ মৃতদেহ উদ্ধাৰ পাছতে অধিক উত্তপ্ত হৈ পৰিছিল মণিপুৰ তাৰ পাছতে মণিপুৰৰ যি উশৃংখল পৰিস্থিতি সেই সন্দৰ্ভত অধিক কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে এতিয়া পদক্ষেপ হাতত লৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্দেশত এতিয়া মণিপুৰত একশ্যন আৰম্ভ হৈছে চিবিআইৰ একশ্যন আৰম্ভ হৈছে মণিপুৰত মেইটেই দুই ছাত্ৰ হত্যাৰ বিৰুদ্ধে এতিয়া বৃহৎ অভিযান চলাইছে চিবিআই চিবিআইৰ অভিযান চলাব লাগে লগে লগে ছজনকৈ লোকক গ্ৰেপ্তাৰ কৰিছে চিবিআই আৰু মণিপুৰ আৰক্ষীৰ যুটীয়া অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে ইজনৰ পিছত সিজন এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ কঠোৰৰ পৰা কঠোৰ শাস্তি দিয়া হ'ব এনেদৰে মুখ্যমন্ত্ৰী মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে মন্তব্য কৰিছে চুৰচানপুৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে মেইটেই ছাত্ৰ হত্যাকাৰী দুজনক অভিযুক্তই পলায়ন কৰিছিল অভিযুক্তই পত্নীক পলুৱাইছিল ফ্লাইটেৰে বহিৰাজ্যলৈ পঠিয়াই দিছিল আৰু মৃত্যুদণ্ড পৰ্যন্ত বিহা হ'ব পাৰে এতিয়া অপৰাধীক যি ছাত্ৰ নিৰুদ্দেশ আৰু হত্যাৰ অভিযোগ উত্থাপন হৈছিল ইতিমধ্যে ছজনক অভিযুক্ত গ্ৰেপ্তাৰ কৰিছে মণিপুৰৰ ছজনপুৰৰ পৰা আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ইতিমধ্যে মণিপুৰলৈ প্ৰেৰণ কৰিছে বিশেষ চিবিআইৰ বিশেষ সঞ্চালক আৰু জ্যেষ্ঠ বিষয়া প্ৰেৰণ কৰিছিল আৰু অৰ্ধসামৰিক বাহিনী সামৰিক বাহিনী আৰু অসম ৰাইফলছ আৰু মণিপুৰ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছিল অভিযান অব্যাহত ৰাখিছিল আৰু এই অভিযানত ইতিমধ্যে কেইবাজনকে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু এই অভিযুক্তক ইতিমধ্যে এই অভিযুক্তক কঠোৰৰ পৰা কঠোৰতম শাস্তি বিহা হ'ব বুলি মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে উল্লেখ কৰিছে সংবাদ মাধ্যমৰ আগত জানিবলৈ দিছে আমি মণিপুৰৰ ঘটনা সন্দৰ্ভত অধিক জানিবলৈ মই সংযোগ হৈছোঁ মোৰ সহযোগী আছে দীপাংকৰ দীপাংকৰ সৈতে মই সংযোগ হৈছোঁ আৰু মণিপুৰৰ শেহতীয়া যি আপডেট মণিপুৰৰ শেহতীয়া আপডেট জানিবলৈ মই দীপাংকৰ সৈতে সংযোগ হৈছোঁ দীপাংকৰ আপুনি শেহতীয়া আপডেট কি আছে মণিপুৰত জনাই যাওক সবিশেষ ৰাজপথৰ বিভিন্ন স্থানত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল মণিপুৰৰ কেতবোৰ স্থানত হ'ল প্ৰতিবাদ উত্তপ্ত প্ৰতিবাদৰ সৃষ্টি হ'ল আৰু আৰক্ষীয়ে লাঠি চলাবলৈ বাধ্য হ'ল কন্দুৱা গেছ নিক্ষেপ কৰিবলৈ বাধ্য হ'ল আৰক্ষীয়ে প্ৰতিবাদকাৰীক ছত্ৰভংগ দিয়াবলৈ শূন্যলৈ গুলীচালনা পৰ্যন্ত কৰিবলৈ বাধ্য হ'ল আৰু তাৰ পাছত কৰ্তন কৰি দিয়া হৈছিল মণিপুৰৰ ইণ্টাৰনেট সেৱা পাঁচদিনৰ বাবে কৰ্তন কৰি দিয়া হৈছিল মণিপুৰৰ ইণ্টাৰনেট সেৱা তাৰ পাছতে আহিল চিবিআইৰ প্ৰসংগ চিবিআই এবাৰ একশ্যন আৰম্ভ হৈছে চিবিআইৰ একশ্যন আৰম্ভ হৈছে চিবিআই ছজনকৈ লোকক গ্ৰেপ্তাৰ কৰিছে আমি পুনৰ কৈছোঁ ছজনকৈ লোকক গ্ৰেপ্তাৰ কৰিছে আৰু এতিয়া যদি আজিৰ তাৰিখত যদি মণিপুৰৰ কথা ক'বলৈ যাওঁ আজিৰ তাৰিখত মণিপুৰৰ যি প্ৰশাসন মণিপুৰৰ যি প্ৰশাসন শাসন যন্ত্ৰ যি চৰকাৰ সেই চৰকাৰ সম্পূৰ্ণৰূপে নিশকতীয়া বুলি ক'ব লাগিব চৰকাৰে একো ব্যৱস্থা গ্ৰহণ কৰিবলৈ তেওঁলোকৰ সাহস নাই চৰকাৰ সম্পূৰ্ণৰূপে বিফল হৈছে সেই পৰিস্থিতি নিয়ন্ত্ৰণ কৰাত আজি চাৰি মাহ দিন ধৰি জ্বলিছে মণিপুৰ তাৰ পাছত কিছু খাম কাটিছিল পৰিস্থিতি কিছু খাম কাটিছিল পৰিস্থিতি খাম কটাৰ পাছত যেতিয়া ইণ্টাৰনেট সেৱা মুকলি কৰা হৈছিল তেতিয়া কিন্তু ভয়ংকৰ ঘটনা পোহৰলৈ আহিছিল দুই মেইটেই ছাত্ৰক ভয়ংকৰভাৱে হত্যা কৰা হ'ল আৰু সেই ঘটনা পোহৰলৈ অহাৰ পাছতেই উত্তপ্ত হৈ পৰিছিল মণিপুৰৰ পৰিস্থিতি আৰু চিবিআইৰ হাতলৈ গৈছিল গোটেই পৰিস্থিতি আৰু মণিপুৰৰ সেই মেইটেই ছাত্ৰ দুজনক যি হত্যা কৰিছে হত্যাকাৰীক মৃত্যুদণ্ড পৰ্যন্ত দিয়া হ'ব পাৰে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে মণিপুৰৰ মুখ্যমন্ত্ৰীৰ এবাৰ কঠোৰ হোৱা দেখা গৈছে কিন্তু তেওঁ আগতে যি ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল আজি দুমাহৰ আগত তেওঁ যি ভূমিকা ল'ব লাগিছিল সেই ভূমিকা নল'লে যাৰ বাবে সমালোচনাৰ সন্মুখীন হৈছে আজি দুমাহৰ পূৰ্বে কেন্দ্ৰীয় চৰকাৰখনে যি ভূমিকা ল'ব লাগিছিল সেই ভূমিকা নল'লে বিদ্ৰোহৰ যেতিয়া আৰম্ভণি হৈছিল আৰম্ভণিতে কেন্দ্ৰীয় চৰকাৰখনে তাৰ ৰাজ্যৰ চৰকাৰখনে যি ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল সেই ব্যৱস্থা নল'লে যাৰ ফলত মণিপুৰৰ পৰিস্থিতি আজি এই পৰ্যায় পালেহি কিন্তু এতিয়া চিবিআইৰ হাতত অৰ্পণ কৰা হ'ল মেইটেই দুজন ছাত্ৰৰ মৃত্যুৰ ৰহস্য চিবিআইৰ হাতত অৰ্পণ কৰা হ'ল মৃত্যুৰ তদন্তৰ দায়িত্ব চিবিআইৰ হাতত দিয়া হ'ল আৰু গ্ৰেপ্তাৰ কৰা হৈছে আৰু প্ৰয়োজন হ'লে মৃত্যুদণ্ড পৰ্যন্ত দিয়া হ'ব পাৰে অধিক কঠোৰতকৈও কঠোৰ শাস্তি হ'ব সেই ছাত্ৰ হত্যাকাৰী
কেইজনৰ। আমি জনাইছোঁ এই মুহূৰ্তৰ বিশেষ খবৰ, পাঁচদিনৰ বাবে ইণ্টাৰনেট সেৱা বন্ধ কৰি দিয়া হৈছিল, উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল। আমি টাইম এটা সেই বাতৰি এক্সক্লুচিভ বাতৰি আমি সেই দৃশ্যাংশ আমি দেখুৱাবলৈ সক্ষম হৈছিলোঁ। আমি দেখুৱাইছিলোঁ কেনেকৈ কন্দুৱা গেছ নিক্ষেপ কৰা হৈছিল প্ৰতিবাদকাৰীসকললৈ উদ্দেশ্য কৰি, কেনেকৈ লাঠিচালনা কৰা হৈছিল, শূন্যলৈ গুলীচালনা কৰা হৈছিল, আমি সেই দৃশ্যাংশ দেখুৱাইছিলোঁ। আৰু তাৰপাছত মুখ্যমন্ত্ৰীৰ বাসগৃহটো কিন্তু আক্ৰমণ কৰিছিল। এটা তাতোতকৈ ভয়ংকৰ কথা, মুখ্যমন্ত্ৰীৰ বাসগৃহত আক্ৰমণ কৰাৰ দৃশ্য ভাইৰেল হৈছিল, আমি সেই দৃশ্যও দেখুৱাবলৈ সক্ষম হৈছিলোঁ, দেখুৱাইছিলোঁ। কিন্তু তাৰ পাছতেই CBIৰ এই খবৰ আহিছে, CBIয়ে দায়িত্ব, CBIয়ে যি ছজনকৈ লোকক গ্ৰেপ্তাৰ কৰিছে সেই তথ্য আহিছে। সেই তথ্য অহাৰ পাছতেই এতিয়া পৰিস্থিতি অধিক ভয়াৱহ হ'ব নেকি, ৰাইজে এতিয়া প্ৰশ্ন কৰিছে। CBIৰ হাতলৈ গোটেই বিষয়টো গ'ল, যিহেতু CBIৰ হাতলৈ গ'ল পৰিস্থিতি ভয়াৱহ হোৱাৰ প্ৰশ্ন নাছিল, কিন্তু মণিপুৰৰ যি পৰিস্থিতি, মণিপুৰত ভাৰতীয় সেনা বিফল হৈ গৈছে, মণিপুৰৰ শাসনযন্ত্ৰ উফৰি গৈছে, মণিপুৰৰ ৰাজ্যৰ প্ৰশাসন উফৰি গৈছে, মণিপুৰৰ মুখ্যমন্ত্ৰী অসহায় হৈ পৰিছে, কেন্দ্ৰীয় চৰকাৰে সেই তেতিয়াই হাত দাঙি দিলে। গতিকে মণিপুৰত CBIয়ে এইকেইজনক গ্ৰেপ্তাৰ কৰিছে, এওঁলোকক গ্ৰেপ্তাৰ কৰাৰ পাছত আৰু অধিক ভয়াৱহ হ'ব নেকি পৰিস্থিতি, তেনেকৈও কিন্তু ৰাষ্ট্ৰীয় সংবাদ মাধ্যমতেই হওক বা সংবাদ মাধ্যমতে হওক, আন সংবাদ মাধ্যমতে হওক, তেনেকৈ কিন্তু আলোচনা হৈছে যে ছজনক গ্ৰেপ্তাৰ কৰা হৈছে, মৃত্যুদণ্ড দিয়াৰ কথা কিন্তু কথা কোৱা হৈছে। তাৰ পাছত পৰিস্থিতি কি হ'ব, মণিপুৰৰ পৰিস্থিতি তাৰ পাছত কি হ'ব, আমাৰ হাতলৈ আপডেট আহি আছে, আমি সেই আপডেটসমূহ আপোনালোকক দিবলৈ চেষ্টা কৰিম। ইটোৰ পাছত সিটো আপডেট আহিছে, সেই আপডেটসমূহ আমি দি যাম। আমি পুনৰ কৈছোঁ ক'ৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিল, চুৰচানপুৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিল, তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছিল চুৰচানপুৰৰ পৰা। চুৰচানপুৰ নামটো সকলোৱে পৰিচিত, চুৰচানপুৰত আজি দুমাহ তিনিমাহ আগৰ পৰা কিন্তু জ্বলি আছে চুৰচানপুৰ। মণিপুৰৰ যি ঘটনা, সেই মণিপুৰৰ ঘটনা আৰম্ভণিৰ পৰাই চুৰচানপুৰৰ প্ৰসংগ উত্থাপন হৈ আহিছিল। চুৰচানপুৰত ইটোৰ পাছত সিটো ভয়ংকৰ ঘটনা সংঘটিত হৈ আছিল, ইটোৰ পাছত সিটো হিংসাত্মক ঘটনা চুৰচানপুৰত সংঘটিত হৈ আছিল। কেতিয়াবা যদি চুৰচানপুৰৰ অস্ত্ৰ ভাণ্ডাৰ, আৰক্ষীৰ অস্ত্ৰ ভাণ্ডাৰৰ পৰা অস্ত্ৰ লৈ গৈছিল দুৰ্বৃত্তই, কেতিয়াবা আকৌ চুৰচানপুৰতে, সেই একেখন চুৰচানপুৰতেই সেনাক হানিখুচি হত্যা কৰা হৈছিল, সেনা বাহিনীৰ প্ৰাক্তন জোৱানক আক্ৰমণ কৰা হৈছিল, তেনেধৰণৰ বহু ধৰণৰ ঘটনা কিন্তু সংঘটিত হৈছিল মণিপুৰৰ সেই চুৰচানপুৰত। এইবাৰ চুৰচানপুৰৰ পৰাই ছজনক গ্ৰেপ্তাৰ কৰা হৈছে। আৰু মেইতেই ছাত্ৰ হত্যাকাৰী দুজনক মৃত্যুদণ্ড পৰ্যন্ত বিহা হ'ব বুলি যেতিয়া প্ৰসংগটো ওলাইছে, তেতিয়া কিন্তু সকলোৱে প্ৰশ্ন কৰিছে ইয়াৰ পাছৰ পৰিস্থিতি কি হ'ব মণিপুৰৰ। আমি পুনৰ কৈছোঁ এই মুহূৰ্তৰ এটা বিশেষ খবৰ, মণিপুৰত একশ্যন আৰম্ভ কৰিছে CBIয়ে, CBIৰ তদন্তৰ অন্তত CBIয়ে একশ্যন আৰম্ভ কৰিছে আৰু ছজনকৈ লোকক গ্ৰেপ্তাৰ কৰিছে, অতি নৃশংসভাৱে হত্যা কৰা হৈছিল। প্ৰথমে নিৰুদ্দেশৰ বাতৰি, তাৰ পাছত খবৰ আহিছিল যে দুজনকৈ ছাত্ৰ আৰু নাই ভয়ংকৰ কাণ্ড সংঘটিত কৰা হ'ল সেই ছাত্ৰ দুজনৰ সৈতে, আৰু এতিয়া ছজনকৈ লোকক গ্ৰেপ্তাৰ কৰা হৈছে। আমি পুনৰ কৈছোঁ যে মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে, এতিয়া তেওঁ কঠোৰ হোৱা যেন লাগিছে, কিন্তু আগতে তেওঁ যি ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল সেই ব্যৱস্থা তেওঁ গ্ৰহণ নকৰিলে নেকি, তেনেকৈও প্ৰশ্ন হৈছে। আমি পুনৰ জনাইছোঁ এপলিনা, আমি জনাইছোঁ যে CBIয়ে এইবাৰ একশ্যন আৰম্ভ কৰিছে, আৰু এইবাৰ কিছু পৰিমাণে হ'লেও যেন গাত লাগিছে কেন্দ্ৰীয় চৰকাৰখনক, কেন্দ্ৰীয় চৰকাৰে যেন অকণমান হ'লেও যেন গুৰুত্ব আৰোপ কৰিছে গোটেই বিষয়টোৰ ওপৰত। কিমান দূৰলৈকে সেয়া ফলপ্ৰসূ হ'ব সেয়া নাজানো, সেয়া কোনেও নাজানে, কিন্তু অকণমান যেন গুৰুত্ব আৰোপ কৰিছে, আজি ছমাহৰ অন্তত হ'লেও, চাৰি মাহৰ পাছত হ'লেও যেন অকণমান গুৰুত্ব আৰোপ কৰিছে কেন্দ্ৰীয় চৰকাৰখনে। পাছলৈ কি হয় নাজানো, পাছৰ পৰিস্থিতি কি হ'ব সেয়া নিশ্চিতভাৱে কেন্দ্ৰীয় চৰকাৰৰ ওপৰত নিৰ্ভৰ কৰিব। তেওঁলোকে প্ৰথমৰ পৰাই গোটেই বিষয়টোৰ ওপৰত গুৰুত্ব আৰোপ নকৰিলে, কোনো ইচ্ছাই নকৰিলে, মণিপুৰক কোনো যেনেধৰণে গুৰুত্ব দিব লাগিছিল সেই গুৰুত্ব নিদিলে, যাৰ ফলত আজি মণিপুৰবাসীয়ে কান্দিবলগীয়া হৈছে, হাজাৰ হাজাৰ লোকে হাহাকাৰ কৰিবলগীয়া হৈছে, হাজাৰ হাজাৰ লোকে মৃত্যু খাবটিবলগীয়া হৈছে। গতিকে এইবাৰ CBIয়ে একশ্যন আৰম্ভ কৰিছে, ছজনকৈ লোকক গ্ৰেপ্তাৰ কৰা হৈছে, ইয়াৰ পাছৰ কি পৰিস্থিতি হ'ব সেয়া কিন্তু লক্ষণীয় হ'ব, ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব নে কেন্দ্ৰীয় চৰকাৰৰ হস্তক্ষেপত মণিপুৰৰ পৰিৱেশ পৰিস্থিতি শান্ত হ'ব সেয়া নিশ্চিতভাৱে সময় ক'ব। এপলিনা, का कुछ जो